Yakahmani Guwahatir Mohabahu. Contact Pasate Ohomiat Baturi. Eya Akahmani Guwahati Dibrugarh. Hondia Soy Bazar Baturi Purisu, Onkurjuti Hormai. Rajor Hamprodig Manot, Untris Consular, Hulalahor Odik, Luke Categristoise. Josobi Hontar Achon Lukor, Banot Mittihuar followed, Hehotia Banot, Mittihua Lukor Hinka, Soysoliloi, Bidibase, Anathinizon Luke Hondani Hoese. Ohomrajik Jusuk Webastapona Particorno Hutron Hori, Luhezar Adhokon Gal Banner Cobra Paralogote, Pry, Solizazar Hector, Krihumi, Baroni Pani, Burepelise, Ebanot, Nogau, Korinkons, Arudorong Zilat, Horvatic Luke Categristoise. Mukomi Doctor Himontovis Sohorma, Itimote, Zilla Hector Hokolohoite, Video Conference. ব্যবস্থাৰে মত বিনিময় কৰি উদ্ধাৰ আৰু সাহায্য অভিযান ক্ষিপ্ৰ কৰি তুলিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী আজি মাজুলী আৰু লক্ষীমপুৰ জিলাৰ ঢকুৱাখানাত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে প্ৰয়োজনীয় সকলো সাহায্য প্ৰদান কৰা হ'ব বুলি আশ্বাস দিয়ে তে গুৱাহাটী মহানগৰী পাণ্ডুত বানৰ কবলত পৰা অঞ্চলসমূহত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় মুখ্যমন্ত্ৰী কয় যে ব্ৰহ্মপুত্ৰৰ উভতনি হুতে পাণ্ডুৰ বিভিন্ন অঞ্চল প্লাবিত কৰিছে জনসাধাৰণে এই সমস্যাৰ সমাধানৰ বাবে এখন স্লুইচ গেট বিচৰা বুলি উল্লেখ কৰি এই কথা বিবেচনা কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আশ্বাস দিয়ে মুখ্যমন্ত্ৰী নিদেশ মৰ্মে কৃষি আৰু পশুপালন মন্ত্ৰী অতুল বৰাই আজি নগাঁৱত উপস্থিত হৈ জিলাখনৰ বানৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আয়ুক্ত কাৰ্যালয়ত এখন পৰ্যালোচনা বৈঠকত মিলিত হয় এই বৈঠকত জিলাখনত ক্ষতিগ্ৰস্ত লোকসকলক সাহায্য আৰু উদ্ধাৰ অভিযান সন্দৰ্ভত আলোচনা কৰাৰ লগতে বিভিন্ন বিভাগক বিহিত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়া হয় অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আজি গোলাঘাট জিলাৰ বান ক্ষতিগ্ৰস্ত অঞ্চলসমূহ ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লয় তেওঁ বোকাখাত দেৰগাঁও মহুৰামুখ আৰু বংকুৱালৰ বান ক্ষতিগ্ৰস্ত অঞ্চল ভ্ৰমণ কৰাৰ উপৰি ক্ষতিগ্ৰস্ত লোকসকলৰ সৈতে মত বিনিময় কৰে ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া আজি মৰিগাঁও জিলাৰ বান ক্ষতিগ্ৰস্ত অঞ্চল ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লোৱাৰ লগতে জনসাধাৰণৰ সৈতে মত বিনিময় কৰে আনহাতে মন্ত্ৰী অতুল বৰাই মৰিগাঁৱত বান পৰিস্থিতি পৰিদৰ্শন কৰে তেওঁ পুৱাৰ ভাগত মৰিগাঁও জিলাৰ আয়ুক্ত তথা জিলা প্ৰশাসনৰ বিষয়াসকলৰ সৈতে বান পৰিস্থিতিৰ পৰ্যালোচনা কৰে মন্ত্ৰীগৰাকীয়ে অহা 15 আগষ্টৰ পূৰ্বে জনসাধাৰণক বানত হোৱা ক্ষয় ক্ষতিৰ বাবে সাহায্য প্ৰদান সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে তদুপৰি এই সময়ছোৱাত সংশ্লিষ্ট সকলো বিভাগক সজাগ আৰু সতৰ্ক হৈ থাকিবলৈ তেওঁ নিৰ্দেশ দিছে ইফালে সাংসদ কামাখ্যা প্ৰসাদ দাসাই আজি গোলাঘাট জিলাৰ বানৰ কবলত পৰা অঞ্চল ভ্ৰমণ কৰি পৰিস্থিতিৰ বুজ লয় ইফালে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ধুবুৰী ৰাজচক্ৰ শতাধিক গাঁও প্লাবিত কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ 173টা বনশিবিৰ বানত জলমগ্ন হৈছে উদ্যান কৰ্তৃপক্ষ আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলে বানত উটি যোৱা বন্যজন্তু সুৰক্ষা দিয়াৰ ক্ষেত্ৰত কাজিৰঙাৰ কাষৰীয়া ৰাজ্যৰ সহযোগিতা কামনা কৰিছে বানত উটি যোৱা জন্তু দেখা পোৱাৰ লগে লগে বন বিভাগ বা আৰক্ষীক খবৰ দিবলৈ আহ্বান জনোৱা হৈছে তদুপৰি বানত দিশহাৰা হৈ জনাঞ্চলত প্ৰৱেশ কৰা পহু বা অন্য জন্তু নিধন কৰা কাৰ্যৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ 70% অঞ্চল বানে বুৰাই পেলাইছে উদ্যানখনৰ দক্ষিণ দিশেৰে ব্ৰহ্মপুত্ৰ ধনশ্ৰী আৰু পাঁচনৈৰ বাঢ়নী পানী সোমাই অহাৰ ফলত বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈছে বানৰ কবলত পৰা বন্য জন্তুসমূহে ওখ স্থানত আশ্ৰয় লৈছে জানিব পৰা মতে কালিৰে পৰা ধনশ্ৰী নৈৰ পানী বাঢ়ি অহাত উদ্যানখনৰ পূব প্ৰান্তৰ কেইবাটাও বনশিবিৰ সম্পূৰ্ণৰূপে বুৰ যায় ইপিনে লক্ষীমপুৰ জিলা আয়ুক্ত তথা দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জাৰি কৰা নিৰ্দেশনা অনুসৰি টেকেলিফুটাৰ পৰা লতাচুৰলৈ নিৰ্মাণ কৰা মঠাউৰিত গধুৰ যান বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে এই নিষেধাজ্ঞা পুনৰ জাননী নিদিয়া পৰ্যন্ত বাহাল থাকিব বৰাক উপত্যকাৰ বান পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে হাইলাকান্দি জিলাৰ তিনিখন প্ৰধান নৈ বৰাক থলেশ্বৰী আৰু কাটাখালৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত মোহনপুৰ অঞ্চলত মঠাউৰি ছিগি কেইবাখনো গাঁও প্লাবিত হৈছে তদুপৰি মোহনপুৰ শিলচৰ সংযোগী পথটো জলমগ্ন হৈ পৰিছে সামগ্ৰিকভাৱে জিলাখনৰ 5টা ৰাজচক্ৰ কমেও 125খন গাঁও এইবাৰৰ বানত ক্ষতিগ্ৰস্ত হৈছে যোৰহাট জিলাৰ টিয়কৰ জাজিমুখত হাতীশাল সংযোগী পকী পথ বানে সহায় নিয়াৰ লগতে প্ৰলয়ন কৰি বানে অঞ্চলটোত বিস্তৰ ক্ষতি কৰিছে ডিব্ৰুগড় জিলাত বৈদিহিং নৈৰ বাঢ়নী পানীয়ে জিলাখনৰ পশ্চিম ৰাজচক্ৰৰ বিভিন্ন অঞ্চল বুৰাই পেলাইছে মঠাউৰি ওপৰেৰে পানী বগৰাৰ ফলত জনসাধাৰণে নৈখনৰ মঠাউৰি ছিগাৰ আশংকা প্ৰকাশ কৰিছে ওদালগুৰি জিলাৰ গৰুৱাচাৰত বান আৰু খহনীয়ে জনসাধাৰণৰ জীৱন বিপৰ্যস্ত কৰি তুলিছে ভূটানৰ পৰা বৈ অহা ন নৈয়ে ভেৰগাঁৱৰ বিভিন্ন অঞ্চল প্লাবিত কৰিছে সাম্প্ৰতিক বান পৰিস্থিতিৰ ফলত ৰাজ্যৰ বিভিন্ন প্ৰান্তত জনসাধাৰণৰ জীৱন আৰু সা সম্পত্তিৰ ক্ষতি হোৱাৰ পৰিপ্ৰেক্ষিতত যোৰহাটৰ অসম কৃষি বিশ্ববিদ্যালয়ে আজি এখন পৰ্যালোচনা সভা অনুষ্ঠিত কৰে বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাৰ সভাপতিত্বত অনুষ্ঠিত এই সভাত ৰাজ্যখনৰ বানৰ ফলত কৃষিখণ্ডৰ ক্ষয় ক্ষতি সন্দৰ্ভত আলোচনা কৰা হয় এই সভাত বিশ্ববিদ্যালয়ৰ অন্তৰ্গত অসম মহাবিদ্যালয় আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰ আৰু কৃষি বিজ্ঞান কেন্দ্ৰৰ প্ৰতিনিধিৰ উপস্থিতিত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়
উত্তৰ লক্ষীমপুৰ প্ৰেছ ক্লাবৰ দ্বিবাৰ্ষিক অধিৱেশন অহা 6 আৰু 7 জুলাইত আয়োজন কৰা হৈছে। 1999 চনত স্থাপন হোৱা এই প্ৰেছ ক্লাবৰ দুদিনীয়াকৈ আয়োজিত অধিৱেশনত পতাকা উত্তোলন, প্ৰতিনিধি সভা, জ্যেষ্ঠ সাংবাদিকৰ সৈতে মত বিনিময়, সমাজৰ বিশিষ্ট ব্যক্তিলৈ সম্বৰ্ধনা জ্ঞাপন আদি কাৰ্যসূচী হাতত লোৱা হৈছে। এতিয়া বাতৰি ইমানতে হৈ গ'ল। নমস্কাৰ।